Hello everyone, this is a friend Josie. Welcome back to our channel Know With Us. Aji aro eta topic behave topic heto ase amar UP level or jodi Assamese paper jibula sahittik ase ei sahittikor uporot aji alochona korim sahittik hoise amar yatsak apunloke jodi 2 number point ase tar bhitor Birendra Kumar Bhattacharjer uporot aji discuss korim year aghot moi jodi prahat agarola padmanath gohai borua lakshminath bejbora chandra kumar agarola ekhetokol uporot moi discuss korisu apunloke jodi mor video khini suwa nai tetia hole mor channel Go search for Bopare, go search for Pelapan, good taking videos of Opera, UP kind of both best to upload a Yarper Niche, Kibano Kibata, common poribo, upload a tattoo, Ekini Parakibano Kibata, who for love for Bopare, go take a good budget to more center to subscribe corner, subscribe corner, or Ekini search for Pelai, Silobo Yarupurima, Homas Begun Upper to details video this Homas Begun upload the Sabo beside the Tahola Niche Sabopare, with video can go Pelamusan and go plus subscribe curry, it to search curry upload a Niche Sabo Pareto. Azi discuss curry and Bokuru. Birendra Kumar Bhattacharjer. Tami Pohim Birendra Kumar Bhattacharjer, Ekadar John Moisil, Unusus of Bissoner said the October Tarike, Hibhagar Zilar Safrai Sabagisa John Moisil, Pitri Hohidhar Bhattacharjer, Matri Ideo Bhattacharjer, Rakatar Mitro Sil Unusu Hatana Bissoner saw August Tarike. Ekadar Hikazimun to the Gobos Army Primary School, Coach Safrai Primary School Opera, Emmy Kagazan Emmy School, Aru SSLC Jurhat High School Opera. ACS 1943 আমার কি কয় সায়েন্স পঢ়িছিল আৰু কটন কলেজৰ পৰা পঢ়িছিল 1945 তে কটন কলেজৰ বিএসসি সায়েন্স কৰিছিল বিএ আকো বিএ কৰিছিল 1951 ত গুৱাহাটী ইউনিভাৰ্সিটিৰ পৰা আসামিজত মাষ্টাৰ ডিগ্ৰী কৰিছিল 1953 আৰু 1977 ত পিএইচডি কৰিছিল গুৱাহাটী ইউনিভাৰ্সিটিৰ পৰা আৰু হেৰি আছিল কি মানে কি অসমীয়া সাহিত্যত বেংগৰ হাইছৰ ওপৰত পিএইচডি কৰিছিল একেতে একেতে কৰ্মজীৱন যদি চাব যাও আমি তেতিয়া হলে পাম সহকারী সম্পাদক হিসাবে বাহিদ হেৰি কৰিছিল সম্পাদনা কৰিছিল 1945 ত দৈনিক অসমীয়া সহকারী সম্পাদক হিসাবে দৈনিক অসমীয়াটো সহকারী সম্পাদক হিসাবে কাম কৰিছিল 1947 টু 49 ত ঠিক আছে আৰু সহকারী সম্পাদক কাৰ এডভান্স যেটো হেৰি আছিল পেপাৰ আছিল তাতে 1946 ত আৰু জনতা ইয়াতে কৰিছিল 1949 টু 51 ৰ ভিতৰত সম্পাদক হিসাবে কাৰ্য কৰিছিল ৰামধেনুটো সম্পাদক হিসাবে কাৰ্য কৰিছিল 1952 ত হাদিনিয়া নবযুগ গত কৰিছিল তাৰ পিছত আমি সাম শিক্ষকতা একেতে শিক্ষকতা কৰিছিল উখল হাই স্কুল 1951 টু 1952 লৈকে এক বছৰ শিক্ষকতা কৰিছিল হাই স্কুলত তাৰ পিছত সাহিত্য কৰ্মসমি ইয়াৰ আমাৰ ভট্টাচাৰ্যৰ সাহিত্য কৰ্মসমি সাহিত্য কৰ্মৰ ভিতৰত উপন্যাস বহুত লিখিছিল তাৰ ভিতৰত কি কি উপন্যাস লিখিছিল কেতামান মই ইয়াত আপোনাক দেখুৱাই দিছো ৰাজপথ ৰিঙিয়া যেটো বিন্দু কৰ্ম ভট্টাচাৰ্যৰ প্ৰথম উপন্যাস 1956 ত কি কৰা হৈছিল ইয়াক প্ৰকাশ কৰা হৈছিল I 1960 Yarungam 1961 সাহিত্য যেটো কাৰণে ইয়াৰংগমৰ কাৰণে সাহিত্য একাডেমি বঁটা লাভ কৰিছিল আৰু এটো বেজ আছিল চীনা আক্ৰমণৰ পটভূমিত লিখিছিল ইয়াৰংগম 1961 ত যাৰ কাৰণে সাহিত্য একাডেমি বঁটাও লাভ কৰিছিল মনত ৰাখিব যে কোনটো বঁটাৰ কাৰণে কোনটো হেৰিৰ কাৰণে উপন্যাসৰ কাৰণে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ সাহিত্য একাডেমি বঁটা লাভ কৰিছিল সেইটো হৈছে ইয়াৰংগম তাৰপিছত আছে প্ৰতিপথ হতশুনি 1964 মিত্রুঞ্জয় 1970 জ্ঞানপীঠ বঁটা লাভ কৰিছিল মিত্রুঞ্জয় বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ এটা উপন্যাস যাৰ কাৰণে জ্ঞানপীঠ বঁটা লাভ কৰিছিল এইটো হৈছে প্ৰথম একমাত্ৰ অসমীয়া যোনে জ্ঞানপীঠ বঁটা লাভ কৰিছিল এইটো হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য আৰু উপন্যাসখনৰ নাম হৈছে মিত্রুঞ্জয় মনত ৰাখিব চিনাকী খোত 1971 বল্লৰী 1973 তাৰ পিছত আছে আমাৰ ৰঙা মেঘ 1976 মণি সুনীৰ পোহৰৰ 1979 কবৰ আৰু ফুল 1972 বুঢ়ী আইতাৰ পুৰাণ 1993 অগ্নিগড় পৰিব্ৰাজক এটি নিশা টভ আৰু ইডা তাৰপিছত আছে আমাৰ কি ইয়াতো কেইটামান আছে ডাইনী শৰত কোঁৱৰ কালৰ সমনীয়া প্ৰেম আৰু মৃত্যু ফুল কোঁৱৰৰ পক্ষী ঘোঁৰা নষ্টচন্দ্ৰ ভাৰতী এই বহুতকেইটা উপন্যাস এখেতে ৰচনা কৰিছিল তাৰ ভিতৰত ইয়াৰংগম হৈছে কি সাহিত্য একাডেমি লাভ কৰিছিল ইয়াৰংগমৰ কাৰণে আৰু মৃত্যুঞ্জয়ৰ কাৰণে জ্ঞানপীঠ বঁটা লাভ কৰিছিল জ্ঞানপীঠ বঁটা লাভ কৰা এওঁ হৈছে প্ৰথম অসমীয়া যে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য মনত ৰাখিব তাৰপিছত এখেতৰ কিছুমান গল্পপুথিও আছে যে কলং আজিও বয় 1962ত প্ৰকাশ পাইছিলে হাতখৰি 1963ত প্ৰকাশ পাইছিলে খিৰিকী কাষৰ আসন 1994ত প্ৰকাশ পাইছিলে এই তিনিটা আমাৰ গল্পপুথি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ কবিতাপুথি চাম একমাত্ৰ কবিতাপুথি খান্দস্বৰ মনত ৰাখিব বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ একমাত্ৰ কবিতাপুথি কবিতা নহয় কবিতাপুথি হয় সেইটোৰ নাম কি খান্দস্বৰ 1919ত কি কৰিছিল প্ৰকাশ পাইছিল গ্ৰন্থ আমি চাম 150 বছৰীয়া অসমীয়া সংস্কৃতিত আভিমুখী সংবাদ সাহিত্য
অসমীয়া সাহিত্যত হাস্যৰ চীনত কি দেখিলোঁ বখীয়া বাখীয়া যাত্ৰা মনত ৰাখিব এখেতে বঁটাও স্বীকৃতি আৰু সন্মান কি কি লাভ কৰিছিল সাহিত্য একাডেমী বঁটা লাভ কৰিছিল আমি সকলোৱে জানো কাৰ ওপৰত ইয়াৰুংগাম যিটো 1961ত প্ৰকাশ পাইছিলে জ্ঞানপীঠ বঁটা লাভ কৰিছিল মৃত্যুঞ্জয়ৰ কাৰণে 1979ত প্ৰথম একমাত্ৰ অসমীয়া জ্ঞানপীঠ বঁটা লাভ কৰা ব্যক্তি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য এতিয়া চাম অসম সাহিত্য সভাৰ সভাপতি হিচাপে কাৰ্যনিৰ্বাহ কৰিছিল বঙাইগাঁও অধিৱেশনত 1983ত মনত ৰাখিব আৰু এখেতে কেইটামান অনুবাদ ৰচনাও কৰিছিল এই দেৱ দন্দুভি বাজে কাৰ বাবে এইটো লিখিছিল মূল আৰ্নেষ্টে তাৰ পৰা কি কৰিছিল অনুবাদ কৰিছিল এখেতে হেমিংৱেৰ ফৰ যিটো হোম দ্য বেল টলছ বুলি কোৱা হয় এইটোকে কি কৰিছিল অনুবাদ কৰিছিল পৰিণীতা অনুবাদ কৰিছিল যিটো লিখিছিল মূলতে শৰৎ চন্দ্ৰ চট্টোপাধ্যায়ে ভাৰতৰ ইতিহাস যিটো লিখিছিল মূলতে ডি ডি কোশাম্বি আৰু এইটো অনুবাদ কৰিছিল খেতে কোনে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যই একুৰি এটা চুটিগল্প এইটো অনুবাদ কৰিছিল যিটো মূল লিখিছিল ৰবীন্দ্ৰনাথ ঠাকুৰে এইটোক কি কৰিছিল অনুবাদ কৰিছিল ঠিক আছে লাভ ইন দ্য টাইম অফ ইনচাৰ্জেঞ্চি 2005ত কি কৰিছিল অনুবাদ কৰিছিল টিংৰাজ এটা কিতাপ আছিল তাৰপৰা 2005ত অনুবাদ কৰিছিল আৰু অনাতাঁৰ নাটক এখেতৰ অনাতাঁৰ নাটক বলিয়া বৰাগী প্ৰথম অনাতাঁৰ নাটক হিচাপে কি কৰা হয় চিহ্নিত কৰা হয় ইয়াক বলিয়া বৰাগী এইটো কোনে ৰচনা কৰিছিল বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য আৰু তাৰপিছত আমি চাম বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ প্ৰথম গল্প মাখী হয় আয়ৰ সাদৰ মাখী আয়ৰ সাদৰ প্ৰথম গল্প হয় যিটো হাইস্কুলৰ এখনি আলোচনী সেউতীত প্ৰকাশ পাইছিল মাখী আয়ৰ সাদৰ ক'ত প্ৰকাশ পাইছিল হাইস্কুল আলোচনী সেউতীত প্ৰকাশ পাইছিল কাৰ এইটো আছিল বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য প্ৰথম গল্প মনত ৰাখিব বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি জনপ্ৰিয় এটা কবিতা বিষ্ণু হেৰি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ এই কবিতাটো আমাৰ কোনটো কবিতা পুথিৰ এইটো আমাৰ হ'ব কি সান্ধস্যৰ কবিতা পুথিৰ যিটো 1990ত প্ৰকাশ পাইছিল সান্ধস্যৰ এই সান্ধস্যৰ কবিতা পুথিৰ অন্তৰ্গত এটা কবিতা বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি এটা জনপ্ৰিয় কবিতা এইটো কাৰ হয় বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যৰ এটা জনপ্ৰিয় কবিতা শ্বৰ্ট শ্বৰ্টকে আপোনালোকক যিমান পাৰোঁ মই এইখিনি দিবলৈ চেষ্টা কৰিছোঁ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য মই আপোনালোকৰ ইউ পি লেভেলৰ যিমানখিনি আছামিজ সাহিত্যিক আছে সাহিত্যিক ৰূপত ডিছকাছ কৰিবলৈ মই হেৰি কৰিছোঁ ট্ৰাই কৰিছোঁ যিমান পাৰোঁ মই কৰিছোঁ আপোনালোকৰ যদি ভিডিঅ'খিনি চোৱা নাই তেতিয়াহ'লে মোৰ চেনেলত গৈ পেলাই আপোনালোকে ভিডিঅ'খিনি চাবও পাৰে মই কেইটামান সাহিত্যিকৰ ওপৰত এনালাইচিছ কৰিছোঁ কেইটামান সাহিত্যিকৰ ওপৰত বৰ্ণনা দিছোঁ গতিকে আপোনালোকে মোৰ ভিডিঅ'খিনি গৈ পেলাই চাব চাৰ্চ কৰি চাব আজি ইমানলৈকে সামৰিছোঁ ধন্যবাদ